Welcome back to Arista's vlog. Punor bar swagatam notun eta vlog oloi. Aji vlog to bahut interesting hobo goi ase. Dekhi sei sake apnaloke ki dhuniya thai etale goi asu ami. Bhabilo apnakoku loi jao. Ei thai tu amar ghoro pis phale hoy. Thik ase tetia hale aji vlog to air pare start koru bolo. Ami etia evening work koribo ahisu. Evening work mane dinner kora pisot aru. লিজত লৈ পেলাই খেতি কৰে নিজৰ মতে খেতি কৰাৰ পিছত খেতি সেটি হৈ যোৱাৰ পিছত আকৌ মাটিখিনি ওনাৰক দি দিয়ে মানে ভাড়া নিছিনাকে আৰু ধৰক যেনেকে আমি ভাড়া ঘৰটা লওঁ থাকিবলৈ তেওঁলোকে খেতি কৰিবলৈ মাটিবিলাক লৈ লয় কি ধুনীয়া ভিউ চাওক না আৰু আকাশখন যে পুৰা ক্লিয়াৰ পলিউশ্যন নাই যে ব্লুটো মানে কেনেকুৱা ড্ৰেছিং কালাৰ দুইফালে গ্ৰীণ আৰু এইফালে ছানছেট আৰু এইফালে ক্লিয়াৰ স্কাই ৱাও এমেজিং কি ধুনীয়া লাগিছে ইমান শান্তি পৰিৱেশ খোজকাঢ়িব আহিয়ে মনটো একদম ভাল লাগি গৈছেগৈ এয়া কৰ্ণৰ খেতি কৰিছে চাওক অঁ গোম ধান ৰবা দেখাই আছোঁ আমি এতিয়া কৰ্ণ খাবলৈ পাম আৰু তুমি কৰিছা ন খেতি এয়া মানে আমাৰ ঘৰৰ বেক চাইডে পৰে আইতা এগৰাকী আহি আছে কুকুৰ লৈ লৈ এয়া চক দাস বীৰ কাছাৰ ফিল্ড দাস মানে জাৰ্মানত ডি ডি বীৰ কাছাৰ ফিল্ড ফিল্ড মানে ফিল্ড এয়া চক ঘৰকেইটা আমাৰ অসমৰ গাঁৱৰ ঘৰবিলাকৰ নিচিনা ইমান ধুনীয়া লাগিছে চাবলৈ কৰবীয়ে চেৰি ছিঙি পেলাই খাইছে কেনেকুৱা মিঠা হয়নে আমি ঘৰ যাব ওলালোঁ আৰু বেক কৰিছোঁ এই ভিউটো দেখাওঁ আপোনালোকক চাওক কি ধুনীয়া ভিউ ছানছেট হ'ব হৈছে আৰু এয়া ছানছেট হ'ল চাওক কি ধুনীয়া এমেজিং ভিউ হেল্ল' আমি জাষ্ট ঘৰ আহি পালোঁহি ফাইনেলি মানে ইয়াত ৰাতি হ'ল আৰু তাহাঁতিও গ'ল আজি ব্লগটো কেনেকুৱা পালে চাই পেলাই জনাব মোৰতো বিৰাট ভাল লাগিলে একদম অসম অসম ফিল এটা হ'ল আমি একচুৱেলি অহাৰ পৰা যোৱাও হোৱা নাই এই অকলে অকলেনো কি যাম তাৰপিছত সিহঁতি আজি আহিলে ভাবিলোঁ এবাৰ গৈ আহোঁ পৰিৱেশটো বিৰাট ভাল লাগিলে ঠিক আছে ব্লগটো আজিলৈ তেতিয়াহ'লে ইয়াতে সামৰিছোঁ কেনেকুৱা পালে চাই পেলাই জনাব আৰু মোৰ চেনেলটো কি কৰিব লাগে জানে নহয় ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক আৰু শ্বেয়াৰ কৰি দিব ধুনীয়া ভিডিঅ'লৈ আকৌ আহি থাকিম টিল দেন বাই বাই